নমস্কাৰ মই উদয় শংকৰ শৰ্মাই আবৃত্তি কৰিবলৈ লৈছোঁ বন্ধু শ্ৰী পল্লৱ শইকীয়াৰ এটি কবিতা শিৰোনাম নাটকৰ দৰে। নাটক কৰিবা কি অভিনয় কৰিবা, মই বহু চৰিত্ৰত অভিনয় কৰিলোঁ, কিছুমান চৰিত্ৰত বিৰহ বেদনালৈ মৰিলোঁ। শৈশৱতে ধেমালিতে তোমাৰ প্ৰেমিক হৈ পৰিলোঁ, ইমান সুন্দৰ অভিনয় মোৰ, মই যেন এটা হৃদয় চোৰ। তুমি মাতিলেই চাইকেলখন লৈ আহি ওলাও, পিছত দেউতাৰ স্কুটাৰখন লৈ যাওঁ। তুমি টিউচনত থাকা, মই ছাৰৰ ঘৰৰ ফালে ডিঙি মেলি চাওঁ। যেতিয়া তুমি টিউচনৰ বহীখন লৈ ওলাই আহা, মোলৈ দূৰৰ পৰা চাই মিচিকিয়া হাঁহি মাৰা। মোৰ মনত কেনে লাগে জানা, হাজাৰ পাহ ৰঙা গোলাপৰ এডাল যেন বৰমালা পিন্ধাবলৈ তুমি মোৰ কাষত আহা। মোৰ মন, মোৰ প্ৰাণ, মোৰ হৃদয় কমোৱা তুলাৰ দৰে উৰি যায়। उसने बात की ऐसी ढंग से सपने देगे वो हजार रंग की। পৃথিৱীখন বৰ ধুনীয়া লাগে জানা। সেয়া মোৰ নিখুঁত অভিনয় আছিল। তাৰপিছত বিৰহ বেদনা কাতৰ হৈ চকু পানীৰে সেই চৰিত্ৰ এৰিলোঁ। আজিকালি মই বেলেগ চৰিত্ৰত অভিনয় কৰোঁ। তোমাৰ কাৰণে এতিয়া টিউচনৰ ছাৰৰ ঘৰৰ সন্মুখত ৰৈ নাথাকোঁ। তুমি আহা বা নাহা মই বৰ বেছি গুৰুত্ব নিদিওঁ। তুমি নাহিলে মই জুলিক ফোন কৰিম আৰু কম, তোমাৰ কাৰণে কিমান দিন ৰৈ আছো, আহা না এদিন। তুমিতো জানা তোমাৰ বাহিৰে মোৰ কাকো ভাল নালাগে। আৰু দুটামান আৱেগিক কথা, নিখুঁত অভিনয় মোৰ। জুলি মোৰ গাড়ীৰ পৰা নামিল, এইবাৰ আটলান্টাৰ ফোন। মই ক'লো তাইক, তুমি মোৰ আকাশৰ জোন, তোমাক নাপালে মই মৰি যাম সোণ। নিখুঁত অভিনয় মোৰ, মাত্ৰ সেই শৈশৱৰ চৰিত্ৰটোত আৰু মই অভিনয় নকৰোঁ। অভিনয় কৰি কৰি সঁচাকৈ মোৰ বুকুখন বিষাইছিল। সেইটো চৰিত্ৰ কৰিবলৈ মোৰ ভয় লাগে, কথাটো ভাবিলেই বুকুখন বিষাই চাগে।